গুড মর্নিং ফ্রেন্ড অকল, আশা করি সকলে ভালো আছে। সো ফ্রেন্ড অকল, আজি মই আপোনালোকৰ ওচৰত অতি গুৰুত্বপূৰ্ণ এটা নটিফিকেশ্যন লৈ আনিছোঁ 6/2020। সো বন্ধুসকল, ইয়াত আপোনালোকৰ পোষ্ট পাব। বন্ধুসকল, আপোনালোকে নিশ্চয় থাম্বনেইলত দেখি পাইছা, সো মই এইটো 2020ৰ নটিফিকেশ্যনে হয়। সো ইয়াত আপোনালোকে অফিচাৰ ৰেংকৰ পোষ্ট আছে, অফিচাৰ ৰেংকৰ, তাৰপিছত অফিচাৰ এচিষ্টেণ্ট ৰেংকৰ পোষ্ট আছে। সো ইয়াত টোটাল পোষ্ট আপোনালোকে নিশ্চয় দেখিবলৈ পাইছা। সো 9640টা পদ মুকলি হৈছে। সো ইয়াত আপোনালোকৰ IBPS আৰু RRB, সো এই দুটাৰ মাজত আপোনালোকৰ পাৰ্থক্য আছে। সো আমি সকলো ডিটেইলছ আপোনালোকক জনাই দিম, আৰু ক'ত কিমানটা ভেকেঞ্চ আছে, সো সকলো ডিটেইলছ আমি আপোনালোকক জনাই দিম। সো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাওক। বলক এতিয়া আমি আৰম্ভ কৰোঁ। সো বন্ধুসকল, আৰু যদি আপোনালোকে অফিচিয়েলি এইটো এডভাৰ্টাইজমেণ্ট আপোনালোকে ডাউনলোড কৰিব বিচাৰে, তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাতে গৈ আপোনালোকে এডভাৰ্টাইজমেণ্টখন ভালদৰে ডাউনলোড কৰি চাব পাৰিব। সো বন্ধুসকল, আৰু আপোনালোকৰ যিকোনো মোবাইলৰ কম্পিউটাৰত গৈ আপোনালোকে IBPS RRB মানে ৰিক্ৰুটমেণ্ট বুলি চাৰ্চ কৰিব ক্ৰোম ব্ৰাউজাৰত গৈ। সো এনেধৰণৰ পেজ এখন খোল খাব। সো ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছোঁ ফ্ৰেণ্ড অকল, ইয়াত পোষ্ট আছে ইমান। সো মই অলৰেডি কৈ দিছোঁ। সো আৰু ভেকেঞ্চবিলাক মই ক'ত কিমান ভেকেঞ্চ আছে মই আপোনালোকক দেখুৱাই দিছোঁ। তাৰপিছত ইয়াত লাষ্ট ডেট কিমান, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, তাৰপিছত আপোনালোকৰ এজ কিমান লাগিব, সো চেলাৰী কিমান, সো সকলো ডিটেইলছ মই আপোনালোকক জনাই দি আছোঁ। সো বলক, ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, সো ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল চিলেকশ্যন আই, মানে এইটো ফুল ফৰ্ম যিটো এইটো হয়। তাৰপিছত আপোনালোকৰ লাষ্ট ডেটখন দেখিবলৈ পাইছে 9/11/2020। তাৰপিছত আপোনালোকৰ ইয়াত পোষ্টবিলাক এনেধৰণৰ চেলছ দিয়া আছে, চেলছ মানে আপোনালোকে নিশ্চয় দেখিছে অফিচাৰ চেলছ ইয়াত দিয়া আছে, মানে তিনিটা ধৰণৰ দিয়া আছে। তাৰপিছত আপোনালোকৰ অফিচাৰ এচিষ্টেণ্ট ভেকেঞ্চ এজেণ্ট আছে, IBPS CRP RRB এণ্ড টিংছ, সো এনেধৰণৰ দিয়া আছে। সো বন্ধুসকল, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, সো এক নম্বৰত আছে আপোনালোকৰ পোষ্ট দিয়া আছে, এক নম্বৰত দিয়া আছে বন্ধুসকল অফিচাৰ এচিষ্টেণ্ট মাল্টি প্ৰচেছ। সো ইয়াত দিয়া আছে 4,624টা পোষ্ট, সো হায়েষ্ট পোষ্ট দিয়া আছে ইয়াত। তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, বেচেলাৰ ডিগ্ৰী এণ্ড এনি ডিছপ্লে ফৰ্ম এণ্ড আপোনালোকৰ যিকোনো ইউনিভাৰ্চিটি হ'ব পাৰে। সো তাৰপিছত অফিচাৰ চেলছ এচিষ্টেণ্ট মেনেজাৰ, সো ইয়াত দিয়া আছে 3,800 পোষ্ট। তাৰপিছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, ইয়াত ছেইম আপোনালোকৰ বেচেলাৰ ডিগ্ৰী এণ্ড যিকোনো অৰ্গেনাইজেশ্যনৰ ইউনিভাৰ্চিটি হ'ব পাৰিব। তাৰপিছত আপোনালোকৰ ইয়াত দিয়া আছে 3 নম্বৰ অপশ্যনত অফিচাৰ চেলছ জেনেৰেল বেংকিং অফিচাৰ এণ্ড মেনেজাৰ, সো ইয়াত দিয়া আছে 838টা পোষ্ট। তাৰপিছত ইয়াত ছেইম আপোনালোকৰ বেচেলাৰ ডিগ্ৰী, মানে আপোনালোকৰ ডিগ্ৰী কমপ্লিট হ'ব লাগিব। তাৰপিছত ইয়াৰ 2 ইয়াৰ, ইয়াত চাওক 2 ইয়াৰ এণ্ড অফিচাৰ বেংক ফাইনেন্সিয়েল ইনষ্টিটিউট, সো আপোনালোকৰ 2 বছৰ বেংকত কাম কৰা থকা হ'ব লাগিব বুলি এক্সপেৰিয়েঞ্চ বিচাৰিছে ইয়াত। তাৰপিছত আপোনালোকৰ ইয়াত 4 নম্বৰ পোষ্ট আছে বন্ধুসকল অফিচাৰ চেলছ, সো ইয়াত দিয়া আছে মানে 59টা পোষ্ট। তাৰপিছত আপোনালোকৰ ইনফৰমেশ্যন টেকনলজি অফিচাৰ, সো আপোনালোকৰ যিকোনো ITI বা ইলেক্ট্ৰিচিয়ান বা কম্পিউটাৰ চায়েন্স যিকোনো নলেজ আপোনালোকক থাকিব লাগিব। তাৰপিছত আপোনালোকক নেক্সট দি আছোঁ 5 নম্বৰ অপশ্যনত দিয়া আছে বন্ধুসকল অফিচাৰ চেলছ ক্ৰেডিট একাউণ্টেণ্ট, সো ইয়াত দিয়া আছে 26টা পোষ্ট। আৰু আপোনালোকৰ ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, চাৰ্টিফিকেট এচিষ্টেড ফ্ৰম ইনষ্টিটিউট ইন দ্য অথৰিটি অফ ইণ্ডিয়া। তাৰপিছত ইয়াত 6 নম্বৰ দিয়া আছে ল' অফিচাৰ, মানে চেলছ অফিচাৰ, সো ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ ডিগ্ৰী কমপ্লিট থাকিব লাগিব। তাৰপিছত যিকোনো ইউনিভাৰ্চিটি আৰু ইকুইভেলেণ্ট মিনিমাম 50% গ্ৰেড থাকিব লাগিব বা 50% মাৰ্ক থাকিব লাগিব। তাৰপিছত ইয়াত থিয়ৰী মেনেজাৰ দিয়া আছে 3টা পোষ্ট দিয়া আছে। তাৰপিছত আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব MBA আৰু ফাইনেন্সিয়েল ইনষ্টিটিউট হ'ব লাগিব। তাৰপিছত বন্ধুসকল ইয়াত দিয়া আছে অফিচাৰ চেলছ মাৰ্কেটিং অফিচাৰ, ইয়াত 8টা পোষ্ট দিয়া আছে, আৰু ইয়াতো MBA মাৰ্কেটিং ৰেজিষ্ট্ৰেশ্যন যিকোনো ইউনিভাৰ্চিটিৰ হ'ব পাৰিব। তাৰপিছত 9 নম্বৰ দিয়া আছে অফিচাৰ চেলছ, মানে এগ্ৰিকালচাৰ অফিচাৰ, ইয়াত দিয়া আছে 100টা পোষ্ট, আৰু ইয়াত বেচেলাৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰ, আপোনালোকৰ এগ্ৰিকালচাৰৰ যিকোনো এক্সপেৰিয়েঞ্চ থাকিব লাগিব, বা ইঞ্জিনিয়াৰিং বা ভেটেনাৰী
বা ফলশ্রী আর ইয়াত আপনার 50% মার্ক থাকিব লাগিব। তারপর নেক্সট বন্ধু হয়েছে, নেক্সট হয়েছে অফিসার সেলস 156টা পোস্ট আছে আর ইয়াত বেচেলার ডিগ্রি আপনার ডিগ্রি পাস থাকিব লাগিব। তারপর মিনিমাম 5 ইয়ার্স এক্সপিরিয়েন্স অফিসার ব্যাংক ফাইনান্সিয়াল ইনস্টিটিউট আপনার ব্যাংকত মেক্সিমাম 5 বছর কাম করে থাকা হব লাগিব বলে এক্সপিরিয়েন্স বিচারিছে। তারপর আপনার এজ খন হব লাগিব বন্ধু অকল, এটা মোস্ট ইম্পর্টেন্ট হয়। এজ খন হব লাগিব জানুয়ারি 7 মার্চ 2020 পৰা আৰু এবাভ 21 ইয়াৰৰ বিলো ইন 40 ইয়াৰ। সো আপোনাৰ মিনিমাম 21 বছৰ হব লাগিব, তাৰ পিছত 40 ইয়াৰ। সো যিখন ফৰ সেলস বা সিনিয়ৰ মেনেজাৰ এইখিনিত আপোনাৰ 21 বছৰৰ পৰা 40 বছৰ হব লাগিব। তাৰ পিছত ফৰ অফিচাৰ সেলস মেনেজাৰ 21 বছৰৰ পৰা 35 বছৰ হব লাগিব। তাৰ পিছত আপোনাৰ ইয়াত দিয়া আছে 18 বছৰৰ পৰা, মানে যিটো অফিচ এচিষ্টেণ্ট মাল্টি প্ৰচেছ 18 বছৰৰ পৰা 28 বছৰ হ'ব লাগিব। তাৰপিছত নেক্সট অফিচাৰ যিখন দিয়া আছে এইখিনি আপোনালোকক অলৰেডি এজখন দিয়া হৈছে। আৰু ইয়াত ইম্পৰ্টেণ্ট এটা কথা দিয়া আছে, যিসকল জেনেৰেল কাষ্ট হয় চ' দ্য মেক্সিমাম এজ লিমিটেড স্পেলি চাৰ্টিফাইড এবাভ দ্য এভৰিজ, মানে যিখন এবাভ হৈছে আৰু জেনেৰেল কেটাগৰি কেণ্ডিডেট যদি হয় আৰু আপোনালোকে ই ডব্লিউ এছ থাকিলে মানে বয়সত রেহাই পাব এইখন দিয়া আছে। তারপর বন্ধুসকল ইয়াত আপোনালোকে এপ্লিকেশন ফিজ, মানে আপোনালোকে অনলাইন যেটি এপ্লাই করব, সো ইয়াত আপোনালোকৰ ফিজ বিচাৰিছে। সো ফিজ খন হৈছে অফিস সেলস, যিখন অফিস সেলস 1, 2, and 3 আছে। সো আপোনালোকৰ 175 টকা পে কৰিব লাগিব। তারপর ST ST PWBD কেণ্ডিডেটে 175 টকা পে কৰিব লাগিব অনলাইনৰ মাধ্যমে। তারপর 850 টকা ফর অল আদার্স অফিস এসিস্টেন্ট মাল্টি প্রসেস, যদি আপনাকে অফিস এসিস্টেন্ট মাল্টি প্রসেসত এপ্লাই করব বিচারে তেনহলে আপনার 850 টকা যিকোনো কাস্টেই হোক আপনার 850 টকা পে করব লাগবে। ST হোক, OBC হোক, জেনারেল হোক, MOBC হোক, যিকোনো কাস্টেই আপনার যদি অফিস এসিস্টেন্ট মাল্টি প্রসেসত এপ্লাই করব বিচারে তেনহলে আপনার 850 টকা ফিজ দিব লাগিব। তারপর 175 টকা ST ST PWD এন্ড এক্সেস, মানে ক্যান্ডিডেট যখন আছে সকলক 175 টকা দিব লাগিব। তারপর রেস্ট 850 টকা ফর অল আদার্স। আপনার পেমেন্ট কেন করব, সো ইয়াত দিয়া আছে পেমেন্ট আপনার অনলাইন ডেবিট কার্ড বা পে কার্ড বা ভিসা মাস্টার কার্ড বা ইন্টারনেট ব্যাংকিং আপনার যিকোনো দিব পাৰিব। তারপর হাউ টু এপ্লাই, সো আপনার হাউ টু এপ্লাই, সো ক্যান্ডিডেট এপ্লাই করবে বিচার আপনার IBPS অফিসিয়াল ওয়েবসাইট যখন আছে, সো এইখানে ওয়েবসাইট গিয়ে আপনাকে কি কৈছে এইখানে ওয়েবসাইট গিয়ে আপনাকে এপ্লাই করব পাৰিব। আর আপনার এপ্লাই লাস্ট ডেট খন হৈছে 21 তারিখ মানে 21 তারিখ কি কৈছে, মানে আপনার অনলাইন যখন পেমেন্ট আছে, সো পেমেন্ট খন এইটা মানে 21 তারিখের মানে হেৰি হৈছিল, তো আপনার এইখানে পৰা পে করব লাগিব। তারপর নেক্সট আপনার কই দিছো ইম্পর্টেন্ট ডেট, যখন ইম্পর্টেন্ট ডেট আছে, সো ইম্পর্টেন্ট ডেট খন মই আপোনাক জনাই দি আছো ফ্রেন্ড অকল, অনলাইন রেজিস্ট্রেশন। সো আপনার অনলাইন রেজিস্ট্রেশন করব লাগিব 26 তারিখ 10 মাস 2020 পৰা। সো আপোনালোকৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন মানে আৰম্ভ হ'ব 26 তাৰিখ 10 মাৰ্চ আৰু আপোনালোকৰ 9 তাৰিখ 11 মাৰ্চ 2020 এইটো হৈছে লাষ্ট ডেট। অনলাইন এক্সামিনেশ্যন পাৰ্লিয়ামেণ্ট অফিচাৰ চেলছ 31/12/2020 এইটো মানে দিয়া আছে, মানে কোনটো ভেকেঞ্চত কোনটো কিমান তাৰিখে এক্সাম হ'ব সো ইয়াত সকলো ডিটেইলছ দিয়া আছে। সো অলৰেডি ইমানখিনি ক'লে ভিডিঅ'টো লং হৈ যায় বন্ধুসকল, ইয়াত আপোনালোকে মানে এডভাৰ্টাইজমেণ্ট ভালদৰে চাই ল'ব, চাই লৈ আপোনালোকে এপ্লাই কৰিব। আৰু আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন যদি লাগে মোৰ ডিছক্ৰিপশ্যন লিংক দিয়া থাকিব, অফলাইন অনলাইন এপ্লাই কৰিবলৈ হ'লেও তাত আমাৰ ডিছক্ৰিপশ্যন লিংক দিয়া থাকিব, তাতে আপোনালোকে এপ্লাই কৰিব পাৰিব। সো বন্ধুসকল এইখিনি আজিৰ ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যিসকল ফ্ৰেণ্ডে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। জয় আই অসম।